এয়া বেটি বেটি মানে মনটো পুৰা ডাউন বেটিৰ হৰু ফটো আছে তাত আৰু হাই এভৰিওয়ান ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু আপোনালোকে চাই আছে স্পিনি ব্লগ এয়া আমি সব ঠাণ্ডা ঠাণ্ডা ট্ৰেইনত গৈ আছো আজি ঠাণ্ডা হৈছে পুৰা বতৰ ডাউৰিয়া হয় আজি মনটো বহুত বেয়া লাগিছিলে এফালৰ পৰা ভাল লাগিছিলে যেতিয়া ঘৰৰ পৰা ট্ৰেইনত উঠি ঘৰলৈ গৈছিলোঁ তেতিয়া মনটো ভাল লাগিছে মানে পাপাৰ চাকৰি সূত্ৰে বালিমৰা ষ্টেটত কোৱাৰ্টাৰত আছিলে এতিয়া চাকৰি ৰিটায়াৰ হ'ল বাবে নিজৰ গাঁও ঘৰলৈ গ'লগৈ তাত ঘৰ বনালে তাত ঘৰ ল'লে আৰু অহা বৃহস্পতিবাৰে নাম এভাগি পাতিব আমি তালৈ আহিছোঁ নতুন ঘৰত থাকিম বুলি আহিছোঁ চাম বুলি আহিছোঁ কিন্তু মানে ট্ৰেইনত ইমান খৰধৰকৈ উঠিছোঁ আমাৰ অহা লেট হ'ল যেনে তেনে উঠিছোঁ ইঞ্জিনৰ একেবাৰে মুখৰ আগতে ট্ৰেইনত উঠিছোঁ ট্ৰেইন চলিবলৈ হ'ল ইমান খৰখেদাকৈ উঠিছোঁ বেগবোৰ ঢেৰ কিছুমান তিনিটামান ডাঙৰ ডাঙৰ বেগ আনিছোঁ খৰধৰকৈ ট্ৰেইনত উঠোঁতে আমাৰ মানুহজনৰ জেপৰ পৰা মোবাইলটো পৰি গ'ল ট্ৰেইনত উঠিহে চাইছে ফোনটো আছেনে নাই ফোনটো কি হ'ল বেগত চাইছে ভাবিছে মোৰ বেগত সোমোৱালে নি মোৰ বেগতো চাইছে মোৰ বেগত নাই তোমাৰ ইয়াৰ বেগত চাইছে চবতে চাইছে নাই ফোনটো ৰিং কৰিছোঁ ৰিং কৰিছে ফোনটো গজা নাই আৰু কোনো যদিও পৰি আহিলে মানে পৰি আহিলে বুলিয়ে ভাবিছোঁ কিন্তু ফোনটো কোনো ৰিচিভ কৰা নাই ইমান ফোন কৰিছোঁ তোমাৰ 15-20 বাৰমান ফোনেই মাৰিছোঁ ফোনটো কোনো ৰিচিভ নকৰে তাৰপৰা ইমান মনটো বেয়া লাগিছে তাৰপিছত আমি শিমলুগুৰি ষ্টেচনতে নামি দিওঁ আমি ঘূৰি যাওঁগৈ বুলি ভাবিলোঁ নাম দিলে আকৌ উভতি যাওঁ বুলি ভাবিলোঁ তাত আকৌ ৰিং কৰি চাম বোলো পাম নি ফোনটো এয়া বেটি বেটি মানে মনটো পুৰা ডাউন এয়া চক পুৰা ডাউন হৈ গ'ল বেয়া লাগিছে মোবাইলটো পৰি গ'ল মোবাইলটো চিমখন মেইন মোবাইলটো বাৰু আকৌ কিনি ল'ব পাৰিম সৰু ফটো আছে তাত আৰু এতিয়া পালোঁ যেতিয়া মানে মনটো অকণমান ভাল লাগিছে আৰু তাইও হাঁহিছে নহ'লে ইমান মনটো ডাউন হৈ আছিলে এতিয়া অলপ ফূৰ্তি আহিলে আৰু অকণ ফূৰ্তি কৰিছে অকণ মনটো ভাল লাগিছে অকণমান হাঁহি মেলি আছে আৰু এতিয়া আমি নামি দিলোঁ শিমলুগুৰি ষ্টেচনতে নামি দিয়াৰ পিছতে মানে ফোন ইমান মাৰি আছোঁ মানুহজনৰ ফোনটোলৈ আমি ফোন মাৰি আছোঁ ফোন মাৰোঁতে মানে এজন ল'ৰাই ফোন ৰিচিভ কৰিলে ৰিচিভ কৰিলে মনটো মানে অলপ ভাল লাগিছে আৰু কোনোবাই পালে তেনেকৈ দিব চাগে মনতে তেনেকৈ ভাবিছোঁ তাৰপিছতে মই কৈছোঁ হেল্ল' ফোনটো কোনে পালে বাৰু আমাৰ ফোনটো এনেকৈ ঘৰলৈ আমি ট্ৰেইনত আহি আছিলোঁ নাহৰকটীয়ালৈ গৈ আছিলোঁ ট্ৰেইনত উঠোঁতে পৰি থাকি গ'ল আপোনালোকে কোনে পালে ফোনটো কওকচোন বাৰু কোন হয় ক'ত লাগিছে তেনেকৈ মানে সুধিছোঁ আৰু একদম ভয় লাগিছে একদম পূৰা কেনেকুৱা লাগিছে কি ওলাইছে মুখৰ পৰা তেতিয়া গমেই পোৱা নাই মানে তাৰপিছতে ল'ৰাটোৱে ক'লে ফোনটো পালোঁ মই শিৱসাগৰৰে ল'ৰা হয় আৰু আপোনালোকে ক'লৈ গৈ আছে এনেকৈ সুধিছে তাৰপৰা আমি কৈছোঁ যে আমি নাহৰকটীয়া গৈছোঁ আপোনালোকে যোনে পালে ফোনটো থৈ দিব আৰু তাৰ ল'ৰা মানে মানুহ দুজন আমি পঠিয়াইছোঁ আৰু পঠিয়াইছোঁ বুলি কৈছোঁ তাত তেওঁলোকক আপুনি দি দিব দেই ফোনটো তাৰপৰা ল'ৰাজনে তাৰপিছত ল'ৰাজনে কৈছে ফোনটো নিদিব নহয় তেওঁ মানে তেনেকৈ কৈছে আমাক মোৰ এতিয়া ভয় লাগি গৈছেগৈ আমাৰ ভয় লাগিছে ফোনটো সঁচাকৈ নিদিব নি কোনোবা মানে কিছুমান মানুহে পালে নিদিয়ে ন হেৰাই পোৱা বস্তু দিবলৈ নিবিচাৰে ফোনটো চুইচ অফ কৰি ৰাখি থ'ব সেই বুলিও ভাবিছোঁ আৰু ভগৱানকে প্ৰাৰ্থনা কৰিছোঁ ফোনটো পালেই হয় ভাল মানুহ এজনে পালে হয় যাতে আমাক ঘূৰাই দিয়ে ফোনটো বহুত দৰকাৰী হেৰি সোমাই আছে ফটো সোমাই আছে চিমত ফোনৰ নাম্বাৰ সোমাই আছে মানুহজনৰ কামৰ জেগাৰ ফোনৰ নাম্বাৰ মানে কথাখিনি শুনি পিনি মই কৈছোঁ যে ফোনটো আপুনি যেনে তেনে দিয়া ব্যৱস্থাটো কৰক দিব ক'ৰ হয় আপুনি তেনেকৈ সুধিলোঁ তাৰপিছত কৈছে ফোনটো বোলে নিদিও নহয় মোৰ ভয় লাগি গ'লগৈ তাৰপিছত আমাৰ মানুহজনক ফোনটো দি দিলোঁ বা কথা পাতিছে তেওঁ কৈছে যে হেৰি ফোনটো মই পালোঁ হয়তো মানে মানুহজনে শুনিছে আৰু তাৰপৰা তেওঁ কৈছে মোৰ বোলে শিৱসাগৰে হয় তাৰপৰা কৈছে
তার ফোনৰ নাম্বাৰটো আমি ললো লৈ তাহাতক দিলো তেওঁক দুজন আহিছিল এজন মিছাজনৰ পৰা আহিছে এজন ঢেপৰ পালেগে তেওঁ ইষ্টেচনৰ পৰা ঢেপৰ পালেগে ঢেপৰ পৰা আকৌ ভতি আহিছে নামটি তেওঁলোকে তেওঁলোকক ফোন মানে তেওঁলোকক এই যিজন ল'ৰাই পালে সেইজন ল'ৰাৰ ফোনৰ নাম্বাৰটো দি দিলোঁ তেওঁলোকে ফোন কৰিলে তেনেকৈ ফোন কৰি লগ পাই ফোনটো ল'লে যিজন ল'ৰাই পালে যে আমাক মোবাইলটো ঘূৰাই দিলে তেওঁক ধন্যবাদ জনাইছোঁ পুৰা ট্ৰেইনত মানে কি খাওঁ কি নাখাওঁ লাগি আছে ট্ৰেইনত উঠি অহাৰ পৰা অলপ মনটো ডাউন হৈ গৈছিলে মাজতে এতিয়া মোবাইলটো পালে যে পুৰা ফূৰ্তি এতিয়া পুৰা বাদাম খাইছে কেক খাইছে মানে বেপাৰী যিকেইটা গৈছে আৰু সিমানকেইটাৰ পৰা মানে খাইছে আৰু ময়ো দেখা নাই আমাৰ মানুহজনে দেখিছে মানে যিহেতু একেলগে কাম কৰিছিল তেওঁ এতিয়া মনত পৰিলে মনত পেলাব পাৰিলে কোন হয় তেওঁলৈ ধন্যবাদ জনাইছোঁ আজি মনটো বহুত বেয়া লাগিছিলে এফালৰ পৰা ভাল লাগিছিলে যেতিয়া ঘৰৰ পৰা ট্ৰেইনত উঠি ঘৰলৈ গৈছিলোঁ তেতিয়া মনটো ভাল লাগিছে মানে পাপাৰ চাকৰি সূত্ৰে বালিমৰা ষ্টেটত কোৱাৰ্টাৰত আছিলে এতিয়া চাকৰি ৰিটায়াৰ হ'ল বাবে নিজৰ গাঁও ঘৰলৈ গ'লগৈ তাত ঘৰ বনালে তাত ঘৰ ল'লে আৰু অহা বৃহস্পতিবাৰে নাম এভাগি পাতিব আমি তালৈ আহিছোঁ নতুন ঘৰত থাকিম বুলি আহিছোঁ চাম বুলি আহিছোঁ আজি মনটো বহুত বেয়া লাগিছিল আৰু ঘৰৰ পৰা ওলাওঁতে ভাল লাগি আছিলে মানে মাহঁতৰ ঘৰলৈ যাম মাহঁতৰ ঘৰলৈ যাম মানে যোৱা বুলি ক'লে কিমান ভাল লাগে আৰু বহুত দিনৰ মই ঘৰলৈ আহিছোঁ পাপাৰ চাকৰি সূত্ৰে বালিমৰা ষ্টেট কোৱাৰ্টাৰত থাকিছিল আমি কোৱাৰ্টাৰতে জন্ম হোৱা বা দাদা মই একেবাৰে সৰু কোৱাৰ্টাৰতে ডাঙৰ হৈছিলোঁ আৰু সেই কোৱাৰ্টাৰত শেষৰ দিনটোত থাকিবলৈ নাপালোঁ বেয়াও লাগিছে তাতে সৰুৰ পৰা খেলা ধূলা কৰি ডাঙৰ হোৱা আৰু এতিয়া আমি নতুন ঘৰলৈ যাম আগতে ট্ৰেইনত গ'লে মানে কোৱাৰ্টাৰটো দেখি যাওঁ মা পাপাহঁতক বাই বাই দিওঁ আকৌ উভতি আহোঁ ষ্টেচনৰ পৰা উভতি আহিব লাগে মানে আমাৰ পাপা য'ত কোৱাৰ্টাৰত আছিলে যোনটো আমাৰ কোৱাৰ্টাৰ পাইছোঁহি আৰু আমাৰ য'ত কোৱাৰ্টাৰ আছিল আমি সৰুৰ পৰা য'ত ডাঙৰ হৈছিলোঁ আপোনালোকক ঘৰটো দেখুৱাম ট্ৰেইনত উঠিছোঁ মানে ট্ৰেইনৰ পৰাই দেখুৱাম এইয়া চব এইটো কোৱাৰ্টাৰ এইটো